হয় নুমলীগড়ত শোধনাগাৰৰ নগৰা অঞ্চলত এটা বন্য শস্তি মৃত্যু হৈছিল আৰু সেই মৃত হোৱা বন্য হস্তিটো নুমলীগড় শোধনাগাৰৰ নগৰাঞ্চলৰ একাংশ বিষয়াই গোপনে নিমখ দি সমাধিষ্ট কৰাৰ যি পৰিকল্পনা কৰিছিলে সেই ঘটনা পোহৰলৈ অহাৰ পিছতেই গোলাঘাট জিলা বন বিভাগে সমগ্ৰ ঘটনা পোহৰলৈ আনিছিল আৰু তাৰপিছতে গোলাঘাট জিলা বন বিভাগে সমগ্ৰ ঘটনাৰ ওপৰত এক গোচৰ ৰুজু কৰি তদন্তলৈ আনে আৰু তাৰপিছতে দেখা পোৱা গৈছিলে নুমলীগড় শোধনাগাৰৰ নগৰাঞ্চলৰ দুগৰাকীকৈ বিষয়া বেদাংক কাশ্যপুৰফে উজ্জ্বল নয়ন সন্দিকৈ বুলি দুগৰাকী বিষয়াক ইতিমধ্যে গোলাঘাট জিলা বন বিভাগে গ্ৰেপ্তাৰ কৰিছে আৰু তাৰপিছতে দেখা পোৱা গৈছে সমগ্ৰ ঘটনা জুৰি নুমলীগড় শোধনাগাৰত চাঞ্চল্যই বিৰাজ কৰে আৰু এতিয়াও গোলাঘাট জিলাৰ যি বন বিভাগ বন বিভাগৰ নেতৃত্বত যি শ্বৰিফুল ৰহমানৰ নেতৃত্বত যি তদন্ত তদন্ত অব্যাহত ৰাখিছিল আৰু বৰ্তমানো দেখা পোৱা গৈছে সমগ্ৰ তদন্ত বন বিভাগে জোৰদাৰকৈ ৰাখিছে বুলি ক'ব লাগিব কাৰণ দিনে নিশাই বন বিভাগৰ লোকসকল আচলতে সমগ্ৰ ঘটনাৰ তদন্তত ব্যস্ত হৈ থকা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত তদন্তকাৰী বিষয়া শ্বৰিফুৰ ৰহমান মোৰ লগত আছে মই পোনে পোনে তেওঁৰ পৰাই সমগ্ৰ ঘটনাৰ বিষয়ে জানিব বিচাৰিম আপুনি যিহেতু সমগ্ৰ ঘটনাটো তদন্ত অব্যাহত ৰাখিছে ইতিমধ্যে দুজনকৈ লোকক কৰায়ত্ব কৰিছে বিষয়া কি ক'ব সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত নহয় এতিয়া তদন্ত চলি আছে আৰু বাকীখিনি আপোনালোকে পৰৱৰ্তী সময়ত জানিব পাৰিব কেইজনক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিলে এতিয়ালৈকে দুজন আপোনালোকে জানেই আৰু কিছু লোক গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে নেকি সেইটা কথাটো ঠিক কৈ দিয়া যিহেতু ইনভেষ্টিগেশ্যন চলি আছে কোনো কথাই আমি তেনেকৈ ক'ব নোৱাৰোঁ কিন্তু যদি ইয়াৰ লগত যদি আৰু কোনোবা জড়িত হৈছে ডেফিনেটলি ল'ফুলেকশ্যন হ'বই তেওঁলোকে ষ্টে' আৰু এতিয়া দেখা পোৱা গৈছে দিনে নিশাই আপোনালোকে আচলতে সমগ্ৰ অঞ্চলটোত সমগ্ৰ ঘটনাক লৈ তদন্ত অব্যাহত ৰাখিছে যিহেতু এতিয়াও দেখা পোৱা গৈছে আপুনি তদন্তৰ খাতিয়তে আহি ইয়াত উপস্থিত হৈছে কি ক'ব সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত কি ক'ব আচলতে নহয় ঠিকে আছে ইনভেষ্টিগেশ্যনটো কাৰণে কথাটো হ'ল মানে যিটো অফেঞ্চ হৈছে ইয়াতে আপোনাৰ যদি কোনোবা তেনেকৈ আমি কিবা থাকি গৈছে তাৰ সেইকাৰণে আমি আচলতে কৰি আছোঁ আৰু কথাটো এই মুহূৰ্তত এজন অফিচাৰৰ নাম আহিছে মোজামিল হুছেইন বুলি এজন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰৰ কথা আহিছে সমগ্ৰ তনত কি ক'ব এতিয়া আমি সেইটো সেইকাৰণে কৈছোঁ আপোনাক যে আমি চাইছোঁ যদি তেওঁ তদন্তটো হৈ লওক নেকি তাৰপিছত আপোনালোকৰ কথাখিনি ক্লিয়াৰলি ক'ম আৰু এতিয়া এতিয়া কিমান দূৰ আগবাঢ়িছে ঠিকে আছে দহ দিন হ'ল বাৰু কিন্তু আমি ইনভেষ্টিগেশ্যনটো ইমান চিম্পুল প্ৰচেছ নহয় ইনভেষ্টিগেশ্যন চলি আছে নেক্সট লেভেলত ইয়াৰ লগত যোনজনে জড়িত আছে ডেফিনেটলি আমি চাই আছোঁ আমি যিখিনি আপোনাৰ ৱাইল্ড লাইভ প্ৰটেকশ্যন এক্টটো ৱাইল্ড লাইফ যোনজনে কৰি তাতে আছিল অফুলেকশ্যন হ'ব যিহেতু দেখা পোৱা গৈছে দালিৰ পৰা এগৰাকী বিষয়া ইতিমধ্যে এই স্থানত আহি তদন্ত অব্যাহত ৰাখিছে কি ক'ব তেখেতে কি দেখিলে বা আপুনি নিজে এজন তদন্তকাৰী বিষয়া হিচাপে কি গম পায় নহয় তেখেতৰ যিখিনি কৰিবলগা আছে সেইটো তেখেতে জানে এজ এ তদন্তকাৰী বিষয়া হিচাপে মই যিমানখিনি মোৰ পৰা তেওঁ বিচাৰিছে সেইখিনি তেওঁ চাইছে আৰু তেওঁখিনি আপোনালোকে নেক্সট লেভেলত গম পাব যে কি পালে কি নাপালে কিন্তু সাধ্যতে যিহেতু কেছটো চলি আছে এইখিনি সময়ত আপোনাৰ

হয় নিশ্চয়কৈ এনেদৰে বন বিষয়াসকলে আচলতে দিনে নিশাই সমগ্ৰ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে আৰু এতিয়াও আমি বন বিভাগৰ গোপন সূত্ৰইদি যিহেতু খবৰ পোৱা হৈছিলে যে এতিয়াও নুমলীগড় নগৰাঞ্চলৰ যোনগৰাকী ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ মোজামিল হুছেইন বুলি যিগৰাকী ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰ তেওঁৰ বিৰুদ্ধেও আচলতে ঘটনাত সমগ্ৰ ঘটনাৰ জড়িত বুলি পোহৰ লৈ আহিছে আৰু তেওঁক বিচাৰি এনেদৰে বন বিভাগৰ লোকসকলে আচলতে তদন্ত অব্যাহত ৰাখিছে আৰু এটা কথা ক'ব লাগিব গোলাঘাট জিলা বন বিভাগে শ্বৰিফুৰ ৰহমানৰ নেতৃত্বত সমগ্ৰ ঘটনাত দিনে নিশাই তেওঁলোকে তদন্ত অব্যাহত ৰাখিছে আৰু হয়তো আৰু বহু লোক আচলতে সমগ্ৰ ঘটনাত জড়িত আচলতে কেইবাজনো লোক আছিলে আচলতে তেওঁলোক যিকোনো মুহূৰ্ততে আচলতে বন বিভাগে তেওঁলোকক কৰায়ত্ব কৰিব পাৰে বা গ্ৰেপ্তাৰ কৰিব পাৰে আৰু এটা কথা ক'ব লাগিব সমগ্ৰ অসম যিহেতু জোকাৰি গৈছিলে সমগ্ৰ ঘটনাত আৰু তাৰপিছতে দেখা পোৱা গৈছিলে বিভিন্ন দল সংগঠনে গোচৰ ৰুজু হৈছিলে বন বিভাগে নিজাববীয়াকৈ সুশীল কুমাৰ ঠাকুৰীয়াৰ নেতৃত্বত যিটো দল আছিলে সেই দলটোৱে আচলতে সমগ্ৰ ঘটনাৰ সম ঘটনাৰ ওপৰত আচলতে গোচৰ ৰুজু কৰিছিলে আৰু সমগ্ৰ ঘটনাৰ আজি যিহেতু দহ দিনকৈ সময় উকলি গৈছে আৰু সমগ্ৰ ঘটনা বৰ্তমানেও তদন্ত অব্যাহত ৰাখিছে বন বিভাগৰ লোকসকলে দিনে নিশাই